প্ৰশ্ন, জৈৱ বৈচিত্ৰ্যৰ সংজ্ঞা লিখা। ইয়াৰ উত্তৰ হ'ব, জৈৱ বৈচিত্ৰ্য হৈছে উদ্ভিদ, প্ৰাণী আৰু অন্যান্য জীৱৰ সংখ্যা আৰু বিভিন্নতা যি এক পৰিৱেশতন্ত্ৰত বাস কৰি আছে। জৈৱ বৈচিত্ৰ্য হৈছে বিভিন্ন পৰিৱেশতন্ত্ৰত থকা বিভিন্ন জীৱৰ এক যোগ। জৈৱৰ অৰ্থ হৈছে জীৱন, বৈচিত্ৰ্যৰ অৰ্থ হৈছে ভিন্নতা। অৰ্থাৎ জৈৱ বৈচিত্ৰ্য হ'ল কোনো এক পৰিৱেশতন্ত্ৰত বাস কৰি থকা জীৱবোৰৰ বিভিন্নতাৰ বিষয়ে অধ্যয়ন কৰে। ইয়াৰ পিছৰ প্ৰশ্ন, আনুবংশিক বৈচিত্ৰ্য বুলিলে কি বুজা? উত্তৰ, আনুবংশিক বৈচিত্ৰ্য একোটাকৈ প্ৰজাতিৰ শৰীৰত থকা জিনসমূহৰ বৈচিত্ৰ্য হৈছে জিনগত জৈৱ বৈচিত্ৰ্য। এই জিনবোৰৰ বংশানুক্ৰমিকভাৱে উত্তৰ প্ৰজন্মৰ মাজত সঞ্চাৰিত হৈ গৈ থাকে। এয়াই হৈছে এনে এক ধৰণৰ বৈচিত্ৰতা যিয়ে প্ৰজাতিসমূহৰ ভিন্নতা সৃষ্টি কৰে। প্ৰশ্ন, জৈৱ বৈচিত্ৰ্যৰ প্ৰতি প্ৰধান ভাবুকিসমূহ কি কি? উত্তৰ, জৈৱ বৈচিত্ৰ্য সম্পৰ্কে মানৱ সমাজৰ পৰিৱৰ্তিত দৃষ্টিভংগীয়ে এনে এটা পৰ্যায় পাইছেগৈ যে জৈৱ বৈচিত্ৰ্য সংৰক্ষণ এটা বৃহৎ প্ৰত্যাহ্বান হৈ পৰিছে। বিভিন্ন দিশৰ পৰা জৈৱ বৈচিত্ৰ্যলৈ অহা ভাবুকিসমূহ হৈছে ক বাসস্থান ধ্বংস, স পশুধনৰ অতিপাত বিচৰণ, গ চোৰাং চিকাৰ, ঘ প্ৰাকৃতিক দুৰ্যোগ, উঙ জলবায়ু পৰিৱৰ্তন আৰু গোলকীয় উষ্ণতা বৃদ্ধি, প্ৰথম চ জীৱ সম্পদৰ চোৰাং সৰবৰাহ। প্ৰশ্ন, জৈৱ বৈচিত্ৰ্যৰ বহি আৰু অন্ত সংৰক্ষণ কি? প্ৰত্যেকৰে উদাহৰণ দিয়া। উত্তৰ, জৈৱ বৈচিত্ৰ্যৰ বহি সংৰক্ষণ হৈছে উদ্ভিদ আৰু প্ৰাণীক সিহঁতৰ প্ৰাকৃতিক বাসস্থানৰ পৰা আঁতৰাই আন কোনো স্থানত কৰা সংৰক্ষণ। ইয়াক কোনো প্ৰাণী উদ্যান আৰু উদ্ভিদ উদ্যান বা বন প্ৰতিষ্ঠান আৰু কৃষি গৱেষণা কেন্দ্ৰ হ'ব পাৰে। উদাহৰণস্বৰূপে নেশ্যনেল ব্যুৰ' অৱ প্লেণ্ট জেনেটিক ৰিচাৰ্চ নতুন দিল্লী, নেশ্যনেল ব্যুৰ' অৱ এনিমেল জেনেটিক ৰিচাৰ্চ আদি বিভিন্ন সংস্থাৰ জৰিয়তে এই কাম কৰা হৈছে। ইয়াৰ লগতে জৈৱ বৈচিত্ৰ্যৰ অন্ত সংৰক্ষণ হৈছে বনজ উদ্ভিদ আৰু প্ৰাণীক সেইসমূহৰ প্ৰাকৃতিক বাসস্থানতে সংৰক্ষণ কৰা, অৰ্থাৎ নিজা আৱাসস্থলীতে সংৰক্ষণ কৰা, যেনে বায়'স্ফিয়াৰ ৰিজাৰ্ভ, ৰাষ্ট্ৰীয় উদ্যান, বন্যপ্ৰাণী অভয়াৰণ্য, সংৰক্ষিত বনাঞ্চল আদি।